আজি আপোনালোকলৈ লৈ আহিছো মই এনেকে ব্লেক ফৰেষ্ট কেকৰ ৰেচিপি এটা একদম সিম্পল ৰেচিপি দেখিবলৈ যেনেকৈ ধুনিয়া খাবলৈ ঠিক তেনেকৈ ধুনিয়া আৰু মই আশা কৰো আপোনালোকৰ এই ৰেচিপিটো ভাল লাগিব চাই আৰু আপোনালোকে মোৰ এই ৰেচিপিটো সম্পূৰ্ণ চাব তেতিয়া গম পাব মই এই কেকটো কেনেকৈ বনাইছো আৰু আপোনালোকে মোৰ এই ৰেচিপিটো চাই বেছিকৈ সকলোৰে লগত শেয়াৰ কৰিব আৰু মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগে তেতিয়ালে প্লিজ এটা সাবস্ক্ৰাইব কৰিবলৈ কিন্তু একেবাৰে নাপাহৰিব আৰু লগতে এটা লাইক কৰি দিব আহক এটা বেছি দেৰি নকৰি আমি ৰেচিপিটো আৰম্ভ কৰো আজি যেহেতু মই এনেকে ব্লেক ফৰেষ্ট কেক বনাম মই হেতু কাৰণে মই এনেকে অৰিও বিস্কুট লৈ লৈছো আৰু ইয়াৰ ভিতৰত যেটো বগা ক্ৰীম আছে এখিনি মই উলিয়াই লম এনেকে কৰি গুটেখিনি ক্ৰীম মই লৈ লম বাটি এটাত আৰু এই ক্ৰীমখিনি মই মানে কেকত ব্যৱহাৰ কৰিম এখানে মই এনেকে এক্সট্ৰা কৰি লৈ লৈছো ক্ৰীমখিনি উলিয়াই এনেকে মই সম্পূৰ্ণ গুটে ক্ৰীমখিনি উলিয়াই লম বাটিত এনেকে চাওক মই সম্পূৰ্ণ গুটেখিনি মই বিস্কুটৰ পৰা ক্ৰীমখিনি এক্সট্ৰা কৰি ললো আৰু আপোনালোকে এনেকে ক্ৰীম থকা বিস্কুট মানে ডাঙৰ পেকেট 3 পেকেট লব পাৰিব আৰু মই এই ক্ৰীমখিনি এক্সট্ৰা কৰি থৈ দিছো সাইডত আৰু মই লৈ আছো এনেকে এটা মিক্সি জাৰ এই মিক্সি জাৰত মই এতিয়া বিস্কুটখিনি ধুনিয়াকে ভাঙি দিম এখিনি মই মিক্সিত পিছি লম গুৰি কৰি লম এনেকে মই ভাঙি এখিনি মই ইয়াত দি লৈছো আৰু যদি আপোনালোকৰ হাতত মিক্সি নাথাকে এনেকুৱা তেতিয়া হলে আপোনালোকে পটাটো এটো পিছি লব পাৰিব আপোনালোকৰ সুবিধা মতে আপোনালোকে কৰিব পাৰিব এনেকে চাওক মই ধুনিয়াকে পিছি ললো মিক্সিত ধুনিয়া গুৰি হৈ গৈছে আৰু এতিয়া থৈ দিম মই এখিনি সাইডত এতিয়া মই ক্ৰীমখিনি আগত লৈ লৈছো মই এতিয়া অকনমান ইয়াত গাখীৰ দি লম আৰু এই ক্ৰীমখিনি দি মই এটা ক্ৰীম বনাই লম গাখীৰ মই কমাই দিম বেছি নিদু এনেকে চামুচ দি এখিনি ধুনিয়াকে অকনকে এখিনি ভাঙি লব লাগে ধুনিয়াকে এখিনি ক্ৰীম হৈ যাব এ চাওক একদম দোকানত যেনেকে ক্ৰীম পোৱা যায় ঠিক তেনেকে ক্ৰীম ইয়াৰ পৰা পোৱা যাব এনেকে ক্ৰীম বনাই লৈ আছো মই এনেকে চাওক মই ধুনিয়াকে এখিনি ক্ৰীমখিনি বনাই ললো চাওক মোৰ ধুনিয়া ক্ৰীম হৈ গৈছে আৰু আপোনালোকৰ যদি পাতল হয় ক্ৰীমখিনি তেতিয়া হলে আপোনালোকে মিল্ক পাউডাৰ জিবিলাক পায় গুড়া গাখীৰৰ পাউডাৰটো যে হেয়া 1 চামুচ দিলেও আপোনালোকৰ ইয়াত ধুনিয়াকে এখিনি ডাঠ হৈ যাব আৰু এখিনি আপোনালোকে ফ্ৰিজত থৈ দিব যিমান সময় আপোনালোকৰ কেকটো নহয় সিমান সময়লৈ এখিনি ফ্ৰিজত ৰাখি দিব তেতিয়া মানে ধুনিয়া হৈ থাকিব এতিয়া মই এখিনি ফ্ৰিজত থৈ দিম যেতিয়ালৈকে মোৰ কেকটো নহয় তেতিয়ালৈকে মই এখিনি ফ্ৰিজত ৰাখি দিম অকনমান সময় এই ব্লেক ফৰেষ্ট কেকটো বনাবৰ কাৰণে মই এনেকে বাটি লৈছো চাওক সৰু বাটি আজি মই বাটিত বনাই দেখুৱাম এই কোলা কেকটো আৰু মই বাটিত লৈ আছো এনেকে অকনমান তেল ঢালি বাটি কিটাত মই তেল খানি লম বেছি নহয় অকন তেল খানি লব লাগিব আৰু তেল খানি ধুনিয়াকে এখিনি বাটি কিটা মই সাইডে টাইডে ধুনিয়াকে লগাই দিম তেল এখিনি কাম আপোনালোকে আগতে কৰি ৰাখিব লাগিব এনেকে মই সম্পূৰ্ণ গুটেকিটা বাটিতে তেলখিনি খানি লম এনেকে চাওক মই গুটেকিটা বাটিতে তেল খানি ললো আৰু তেল মই ৰিফাইন তেল ব্যৱহাৰ কৰিছো আপোনালোকে ৰিফাইন তেল পাইলে ব্যৱহাৰ কৰিব কিন্তু মিঠা তেল ব্যৱহাৰ নকৰিব কেকত মিঠা তেল দিলে খাবলৈ ভাল নহয় এতিয়া মই বাটিকিটা থৈ আছো এনেকে সাইডত আৰু মই এতিয়া আগতে এই বিস্কুটখিনি যে মই গুৰি কৰি লৈছিলো এখিনি মই এতিয়া লৈ লৈছো আৰু ইয়াত মই দি আছো এনেকে 1 চামুচ বেকিং পাউডাৰ ইয়াত মই আৰু বেলেগ একো ব্যৱহাৰ নকৰো মই বেকিং পাউডাৰ ব্যৱহাৰ কৰিছো আপোনালোকৰ হাতত যদি বেকিং পাউডাৰ নাথাকে তেতিয়া হলে আপোনালোকে ইয়াত ইনো ফুড সল্ট ব্যৱহাৰ কৰিব পাৰিব আৰু মই ইয়াত চেনি ব্যৱহাৰ নকৰো যেহেতু বিস্কুটত মিঠা আছে আপোনালোকৰ যদি চেনি দৰকাৰ তেতিয়া হলে 1 চামুচ দি দিব পাৰিব তেতিয়া হলে আপোনালোকৰ খাবলৈ ভাল হ'ব মই কিন্তু চেনি ব্যৱহাৰ কৰা নাই এনেকে মই লৈ লৈছো গাখীৰ আৰু গাখীৰ মই লৈ লৈছো এনেকে ঠাণ্ডা গাখীৰ এতিয়া মই ইয়াত অকন গাখীৰ দিম আৰু এখিনি ধুনিয়াকে মই বহিয়া বেটাৰটো বনাই লম এনেকে চাওক মই ধুনিয়াকে এখিনি বেটাৰখিনি বনাই ললো চাওক আৰু এনেকে হিচাপত ৰাখিব লাগিব চাওক একেলগে মানে
ধুনীয়াকৈ পৰি আছে যে এনেকৈ হিচাপত ৰাখিব লাগিব এই কেকৰ বেটাৰখিনি এনেকৈ মই ধুনীয়াকৈ কৰি ল'লোঁ আৰু ইয়াত মই পূৰা 1 কাপ গাখীৰ মোৰ ইয়াত লাগি গৈছে পূৰা মই 1 কাপ গাখীৰ ইয়াত ব্যৱহাৰ কৰিছোঁ এতিয়া মই এয়া বাটিকেইটাত এইখিনি মই অকণকৈ দি থাকিম চামুচ এখন দি মই দি আছোঁ একদম সম্পূৰ্ণ এইখিনি ভৰাই দিব নালাগে আধা আধাকৈ দিব সম্পূৰ্ণ দিলে মানে যিহেতু কেকটো ফুলি আহিব এনেকৈ মই সম্পূৰ্ণ গোটেইকেইটা বাটিতে লৈ ল'লোঁ চাওক আৰু মোৰ অকণমান বেছি হৈছিলে মই এক্সট্ৰাকৈ আৰু এটা বাটিত এনেকৈ লৈ লৈছোঁ এতিয়া মই এইখিনি গেছত বহাই দিম মানে কেৰাহীত বনাম মই আজি কেকটো এই বাটি কেককেইটা এনেকৈ মই কেৰাহী আগতে গেছত এনেকৈ বহাই থৈ দিছিলোঁ গৰম হ'বৰ কাৰণে আৰু এনেকৈ মই ষ্টেণ্ড লৈ লৈছোঁ আৰু তলত মই একো দিয়া নাই মই নিমখ দিয়া নাই বা একো বালিও দিয়া নাই আপোনালোকে যদি নিমখ দিব ইচ্ছা কৰে দিব পাৰিব আৰু এনেকৈ ষ্টেণ্ড লৈ লৈছোঁ মই আৰু আপোনালোকৰ ঘৰত ষ্টেণ্ড নাথাকিলে ইয়াত বাটি আপোনালোকে দিও বা প্লেট দিও বনাব পাৰিব আৰু মই লৈ আছোঁ এনেকৈ এখন কাঁহী বা থালখন মই ইয়াৰ ওপৰত এনেকৈ বহুৱাই দিছোঁ এতিয়া মই এটা এটাকৈ বাটিকেইটা ইয়াৰ ওপৰত দি দিছোঁ এনেকৈ মই গোটেই বাটিকেইটা দি লৈছোঁ আৰু মই এতিয়া এনেকৈ এটা ধুনীয়া চৰিয়া এটা দি এনেকৈ ঢাকি দিছোঁ যাতে চব ফালেদি কভাৰ হয় এনেকৈ মই আধা ঘণ্টামান ৰাখিম গেছৰ ওপৰত আধা ঘণ্টাৰ পিছত মই এনেকৈ আকৌ মোৰ এই কেকটো হৈ গ'ল চাওক মই দেখুৱাই আছোঁ এয়া চাওক মোৰ কেকখিনি ধুনীয়া ফুলি ফুলি আহিছে আৰু এনেকৈ চালে গম পাব ধুনীয়া ডাঠ হৈ গৈছে মই আপোনালোকক দেখুৱাই দিওঁ এনেকৈ এডাল মই কাঠি লৈছোঁ আৰু মই কাঠি দি এনেকৈ চাইছোঁ চাওক আপোনালোকক দেখুৱাইছোঁ দেখিছে একদম চাফা হৈ আহিছে মোৰ কাঠিডাল মানে মোৰ কেকখিনি হৈ গ'ল মই এতিয়া গেছ বন্ধ কৰি এতিয়া নমাই ল'ম এতিয়া মই এনেকৈ ঠাণ্ডা হোৱাৰ পিছত আপোনালোকক দেখুৱাই আছোঁ চাওক মোৰ এনেকৈ বাটিকেইটা এনেকৈ ঠাণ্ডা হৈ গৈছে আৰু হাতেদি এনেকৈ এৰুৱাই দিলেও ছাইডটো এৰাই আহিব নহ'লে আপোনালোকে যদি হাতেদি নেৰায় তেতিয়াহ'লে চুৰি দি আপোনালোকে এনেকৈ ছাইডকেইটা কৰি ল'ব তেতিয়াহ'লে ধুনীয়াকৈ ওলাই আহিব কিন্তু মোৰ কৰিব লগা হোৱা নাই মই ভাবোঁ এইখিনি এনেও ওলাই আহিব এয়া চাওক ধুনীয়াকৈ ওলাই আহিছে আৰু দেখিবলৈও ধুনীয়া হৈছে আৰু চফ্ট হৈছে কি ধুনীয়া চাওক একদম চফ্ট হৈ গৈছে এনেকৈ মই গোটেইকেইটা উলিয়াই ল'ম এনেকৈ চাওক সম্পূৰ্ণ মই ধুনীয়া উলিয়াই লৈছোঁ দেখিবলৈ ধুনীয়া হৈছেনে মই এনেকৈ এটা পলিথিন লৈ লৈছোঁ আপোনালোকে যিকোনো পলিথিন ল'ব পাৰিব আৰু এই পলিথিনৰ মই গিলাচ এটাৰ ভিতৰত পলিথিনটো সোমোৱাই লৈছোঁ আৰু এই ক্ৰীমখিনি মই পলিথিনত সোমোৱাই ল'ম এতিয়া আৰু এনেকৈ চাওক মই ক্ৰীমখিনি ধুনীয়াকৈ পলিথিনত সোমোৱাই এডাল ওপৰত ৰবৰ বান্ধি দিছোঁ যাতে ক্ৰীমখিনি ওপৰলৈ ওলাই নাহে এনেকৈ মই আকৌ এনেকৈ চাওক এই ছাইডৰ এই কোণটো মই কাটি ল'ম আৰু এইখিনি থৈ দিছোঁ মই ছাইডত এতিয়া মই এনেকৈ চকলেট লৈ দিছোঁ আৰু এনেকৈ এনেকুৱা চকলেটৰ পেকেট মই লৈ লৈছোঁ চকলেটখিনি মই উলিয়াই লৈছোঁ আৰু মই লৈ আছোঁ এনেকৈ এখন দি মই এইখিনি এনেকৈ ৰুকি ল'ম এনেকৈ আপোনালোকে ৰুকি ল'ব চকলেট এনেকৈ ৰুকি লৈছোঁ চাওক এনেকৈ মই গোটেইখিনি ৰুকি ল'ম এনেকৈ মই ৰুকি ল'লোঁ আৰু এইখিনি মই থৈ আছোঁ ছাইডত আৰু মই এনেকৈ চেনি মই ইয়াত অকণমান চেনি দি আৰু অকণমান পানী দি এইখিনি মই ধুনীয়াকৈ গুলি লৈছোঁ এইখিনিও মোৰ লাগিব এতিয়া মই এনেকৈ কাটি ল'ম এনেকৈ সমান কৰি এনেকৈ মই ধুনীয়াকৈ সমান কৰি লৈছোঁ এনেকৈ দুই ভাগ কৰি ল'লোঁ এতিয়া মই ইয়াৰ ওপৰত দি আছোঁ এনেকৈ চেনিৰ ৰস আৰু ইয়াৰ ওপৰত দি আছোঁ মই এতিয়া ক্ৰীম এতিয়া এইখিনি মই ধুনীয়াকৈ আকৌ এনেকৈ মিলাই ল'ম ক্ৰীমখিনি এনেকৈ মই ধুনীয়াকৈ মিলাই লৈছোঁ চাওক দেখিবলৈ ধুনীয়া হৈছে ক্ৰীম দিয়াৰ কাৰণে কলাৰ ওপৰত বগা দিছোঁ
দেখিবলৈ ধুনীয়া দেখিছে আৰু ইয়াৰ ওপৰত দি আছো মই এনেকে চেৰি এতিয়া মই এই পিচটো ইয়াৰ ওপৰত আকৌ এনেকে উঠাই দিম দি মই আকৌ ইয়াৰ ওপৰত দি আছো আকৌ ক্ৰীম দি মই আকৌ এখিনি মিলাই লম দেখিছে মই কম সময়ৰ ভিতৰতে কেনেকে কেকটো আপোনালোকক বনাই দেখুৱাইছো আকৌ মই দি আছো এনেকে চকলেট এনেকে চকলেট দি ললো আকৌ দি আছো ইয়াৰ ওপৰত ক্ৰীম আকৌ ইয়াৰ মাজত দি দিছো এনেকে চেৰি লাগিছে নে দেখিবলৈ ধুনীয়া একদম ধুনীয়া লাগিছে দেখিবৰ কাৰণে এনেকে মই সম্পূৰ্ণ গোটেইটা বনাই লওঁ এনেকে সম্পূৰ্ণকে মই সজাই দেখুৱালো চাওক দেখিবলৈ একদম ধুনীয়া হৈছে কি ধুনীয়াকে মই একদম আপোনালোকক সজাই দেখুৱালো একদম সিম্পল ৰেচিপি দেখিবলৈ ধুনীয়া হৈছে আপোনালোকেও এনেকে বনাব বনাই ঘৰত খাব আৰু খাই কেনেকে পালে মোক কমেন্ট কৰি জনাবলৈ একেবাৰে নাপাহৰিব আৰু মোৰ এই ৰেচিপিটো আপোনালোকে যদি চাই ভাল পায় তেতিয়ালে প্লিজ এটা সাবস্ক্ৰাইব কৰি দিব লগতে এটা লাইক কৰিব আৰু মই নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিম আজিলৈ ধন্যবাদ